আৰু মই ব্যক্তিগতভাৱে আপোনালোকক জনাওঁ যে কোনো দিনাই আপোনালোকৰ প্ৰাক চেনেলৰ কোনো অনুষ্ঠানত যাতে মোক নেমাতে মোৰ অনুষ্ঠান যাতে আপোনালোকে লাইভ নকৰে মোৰ গান যাতে আপোনালোকে নবজায় সম্পূৰ্ণভাৱে মই ব্যক্তিগতভাৱে আপোনালোকক বয়কট কৰিছোঁ ধন্যবাদ কিন্তু কিমান দিনলৈ কিমান দিনলৈ এনেকুৱা বহু বিতৰ্ক দেখিলোঁ জীৱনত এনেকুৱা বহু বিতৰ্ক হ'ল কিন্তু যাৰ লগত যোনে বিতৰ্ক নকৰক কিয় কেইবামান কেইবা এটা বছৰ যোৱাৰ পিছত নমস্কাৰ পুনৰ স্বাগতম জনাইছোঁ ইউটিউব চেনেল নেদোৎপল চলিহালৈ ৰাতিপুৱা এটি ভিডিঅ' আগবঢ়াইছিলোঁ আপোনালোকে গমেই পায় কিটো বিষয়ক লৈ ভিডিঅ' বনাইছিলোঁ ৰাতিপুৱা দুটা বিষয়ক লৈ ভিডিঅ'টো বনাইছিলোঁ এতিয়াও মই কৈছোঁ এই যি বিষয়ক লৈ মই কথা পাতিবলৈ ওলাইছোঁ কিন্তু তাৰ আগত মই কওঁ জাষ্টিছ ফৰ সুমীলা ৰংহাং পি মই আকৌ কৈছোঁ যে জাষ্টিছ ফৰ সুমিলা ৰংহাং পি সেই কণমানিজনীৰ আগত যি ঘটনা সংঘটিত হ'ল মই ভাবোঁ যে পৰিয়ালটোৱে ন্যায় পাব লাগে তাইৰ আত্মাই শান্তি পাব লাগিব পৰৱৰ্তী পৰ্যায়ত গম পোৱা হ'ব যে দোষী কোন আৰু যি দোষী ধৰা পৰিব যি দোষী বুলি চিনাক্তকৰণ হ'ব সেই দোষীয়ে যাতে কঠোৰৰ পৰা কঠোৰতম শাস্তি পায় যাতে তেওঁলোকৰ শাস্তি দেখি আন দহজনে সেই কামটো কৰিবলৈ ভয় কৰে গতিকে মই আইন ব্যৱস্থা বা অসম চৰকাৰক অনুৰোধ জনাইছোঁ কাটৰভাৱে অনুৰোধ জনাইছোঁ যাতে দোষী কোনো সুৰুঙালৈ বাছি যাব নোৱাৰে কাৰণ আমি বিভিন্ন ক্ষেত্ৰত কেতিয়াবা দেখিবলৈ পাওঁ যে দোষী হাৰি যায় কিন্তু এটাই অনুৰোধ যাতে এনেকুৱা ঘটনাত দোষী কেতিয়াও সাৰি যাব নোৱাৰে তাৰ কাৰণে ন্যায় আৰু চৰকাৰৰ ওপৰত বিশ্বাস আছে এতিয়া ক'ব লৈছোঁ যে ৰাতিপুৱাটো গমেই পালে মই ভিডিঅ' এটা বনাইছিলোঁ যে কিছু বিতৰ্ক ছ'চিয়েল মিডিয়াত চলি আছে আকৌ সেই বিতৰ্কৰেই পুনৰাবৃত্তি ঘটিছে প্ৰিয়ংকা ভঁৰালীয়ে আমাৰ কণ্ঠশিল্পী প্ৰিয়ংকা ভঁৰালীয়ে কন্তেক সময়ৰ আগত ফেচবুকত এটা পষ্ট দিছে যে প্ৰিয়ংকা ভঁৰালীয়ে গোটেই জীৱনটোৰ কাৰণে প্ৰাগ নিউজক বৈকত কৰিছে প্ৰাগ নিউজে প্ৰিয়ংকা ভঁৰালীক কৰা নাই প্ৰিয়ংকা ভঁৰালীয়ে প্ৰাগ নিউজত বৈকট কৰিছে আৰু এটা কথা কৈছে যে মোৰ যিকোনো লাইভ অনুষ্ঠান বা মোৰ যি অনুষ্ঠানেই নহওক যাতে প্ৰাগ নিউজে সম্প্ৰচাৰ নকৰে যি নহওক বাৰু বিতৰ্ক চলি আছে চলি থাকিব কিন্তু বিতৰ্কৰ সূত্ৰপাত ক'ত হ'ল কালি যিটো ঘটনা আছিল হৈ গ'ল সকলোৱে গমেই পালে যে টকশ্বটো আছিলে তাত কিছু তৰ্ক বিতৰ্ক তৰ্ক বিতৰ্ক হ'ল যুক্তি দুফালৰ পৰা নিজৰ নিজৰ যুক্তি আগবঢ়ালে সঁচাকোন মিছাকোন আমি সকলোখিনি গমেই পালোঁ কিন্তু তাৰপিছত কি হ'ল প্ৰিয়ংকা ভঁৰালীয়ে কোৱা মতে সেই অনুষ্ঠানটো শেষ হোৱাৰ পিছত এখন ফটো উঠিছিল যিখন ফটোক লৈ আজি ৰাতিপুৱাৰ পৰা আকৌ এটা নতুন বিতৰ্কৰ সৃষ্টি হৈছিল সকলোৱে কৈ আছিল যে ফুলনি মানে বাগিচা বাগিচা মানে ফুলনি তেনেকৈ আৰম্ভ কৰিছিল তেনেকেই ছ'চিয়েল মিডিয়াত আকৌ সেই ফটোখন ভাইৰেল হ'ল যিখন ফটোত আমাৰ সকলোৰে মৰমৰ প্ৰাগ নিজৰ স্বত্বাধিকাৰী সঞ্জীৱ নাৰায়ণ দা তেখেত আছিলে প্ৰিয়ংকা ভঁৰালী আছিলে দেৱজিদা আছিলে আৰু প্ৰশান্ত ৰাজগুৰুদেৱ তেখেত আছিলে আমি সেইকেইজন ব্যক্তিক আমি তাত দেখিবলৈ পাইছিলোঁ ফটোখনত আৰু ফটোখন ৰাজ্যবোৰৰ পৰা যথেষ্ট ভাইৰেল হৈছে প্ৰিয়ংকা ভঁৰালীয়ে প্ৰশ্ন কৰিছে যে হঠাৎ এনেকুৱা এটা বি বিতৰ্ক চলি থাকোঁতে বা এনেকুৱা এটা বিষয় চলি থাকোঁতে সেই ফটোখন কেনেকৈ ফেচবুকত আহিল বা কেনেকৈ আকৌ সেই ফটোখন আকৌ বিতৰ্কৰ মাজতে আহিল কেনেকৈ প্ৰচাৰ হ'ল ছ'চিয়েল মিডিয়াত কাৰণ সেই ফটোখনে প্ৰিয়ংকা ভঁৰালীয়ে কোৱা মতে সেই ফটোখনে এনেকুৱা এটা বিষয় উপস্থাপন কৰিছে যে মই কথা বতৰা পাতি এটা অনুষ্ঠান কৰিবলৈ গৈছোঁ এনেকুৱা ধৰণৰ কিছু বিষয় ওলোৱা বুলি প্ৰিয়ংকা ভঁৰালীয়ে কৈছে যি নহওক মই বেছি কথা নকওঁ আজি প্ৰিয়ংকা ভঁৰালীয়েনো কি কথা কৈছিল নমস্কাৰ মই প্ৰিয়ংকা ভঁৰালী পোনপ্ৰথমতে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ যোৱাকালি যি টক শ্ব' হৈছিলে সেই টক শ্বত আপোনালোকে যিসকলে মোক ছাপৰ্ট কৰিছে অনুৰাগী মোৰ ৱেল উইচাৰ্ছসকল সকলোকে মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ কিন্তু মই এই মুহূৰ্তত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ বাধ্য হৈছোঁ অন্য এটা কাৰণত যোৱাকালিৰ অনুষ্ঠানটো শেষ হোৱাৰ পিছত আমাৰ প্ৰাগ নিউজৰ এম ডি সঞ্জীৱ নাৰায়ণ ডাঙৰীয়াই আমাক অনুষ্ঠানটো হৈ যোৱাৰ পিছত বিশেষভাৱে তেখেতে মোক ব্যক্তিগতভাৱে মোক কৈছিলে যে যি হ'ল তুমি তোমাৰ ক'বলগীয়াখিনি ক'লা আমাক পাৰ্চনেলি তুমিও বেয়া নাপাবা আৰু আশা কৰোঁ তুমিও আমাক বেয়া নোপোৱা ময়ো ক'লোঁ যে মই বেয়া পাবলগীয়া কথা যিখিনি আছিলে মই তাৰ কাৰণে মই উত্তৰ দিবলৈ আহিলোঁ ক'লোঁ আৰু তেওঁলোকে মোক অতিথি হিচাপে সেইখিনি শেষ মুহূৰ্তত তেওঁলোকে মোক সুন্দৰভাৱে তেওঁলোকে বিদায় দিওঁতে তেওঁলোকে সেইখিনি সময়ত এখন ফটো একেলগে তুলিছিলে ভদ্ৰতাৰ খাতিৰত ময়ো তুলিছোঁ তেওঁলোকৰ লগত কিন্তু মই এইটো কথা বুজি পোৱা নাই এই ফটোখন লৈ আজি তেওঁলোকে শ্বেয়াৰ কৰি পেলাই কি বুজাব বিচাৰিছে ইয়াৰ আঁৰত ৰহস্য কি যেতিয়া প্ৰথম গম পাইছোঁ সঞ্জীৱ নাৰায়ণ ডাঙৰীয়াই এইখন ফটো তেওঁ শ্বেয়াৰ কৰিছে তেতিয়া মই তেখেতক ব্যক্তিগতভাৱে ফোন কৰি কৈছোঁ যে এই ফটোখন আপুনি আজি কিয় শ্বেয়াৰ কৰিছে মানুহক বেলেগ ধৰণে এই কথাখিনি ঘূৰাই পেলাই বুজোৱাটো মই এইটো কথা কেতিয়াও সমৰ্থন নিদিওঁ ফটো এখন তুলি পেলাই তেওঁ আজি সেইখন ফটো শ্বেয়াৰ কৰাটো মই ভাল পোৱা নাই গতিকে মই তেখেতক ব্যক্তিগতভাৱে সেইটো কথা প্ৰশ্ন কৰিলোঁ তেখেতে তেতিয়া ক'লে হ'ব মই এখন ফটো গুচাই দিম কিন্তু ইতিমধ্যে সেইখন ফটো কেইজনমান ব্যক্তিয়ে শ্বেয়াৰ কৰি আছে যিসকলে শ্বেয়াৰ কৰি আছে মই ভালকৈ আপোনালোকক জনাবলৈ বিচাৰিছোঁ মোৰ নিচিনা সাধাৰণ গায়িকা এগৰাকীৰ প্ৰয়োজনো নাই বুজাবুজি কৰিবৰ কাৰণে আমি কষ্ট কৰি উঠা মানুহ কষ্ট কৰি যাম নাই আগতে বুজাবুজি কৰিছিলোঁ নাই কৰি আছোঁ নাই কৰিম ভৱিষ্যতলৈ আৰু ব্যক্তিগতভাৱে মই মোৰ ফালৰ পৰা সম্পূৰ্ণভাৱে আপোনালোকক জনাই দিছোঁ বিশেষকৈ সঞ্জীৱ নাৰায়ণ ডাঙৰীয়া আৰু প্ৰাগ নিউজক মই জনাইছোঁ আপোনাক বিশেষকৈ সঞ্জীৱ দা মই যথেষ্ট সন্মান কৰোঁ আগৰ পৰাই আপোনাৰ লগত কথাটো বেলেগ কিন্তু দেৱজিত ভূঞা ডাঙৰীয়াৰ লগত মোৰ যিখিনি কথা আছিলে সেইখিনি সম্পূৰ্ণভাৱে মই মুকলিকৈ ক'লোঁ মই আপোনাক কৈছোঁ বিশেষভাৱে আপুনি এইখন ফটো প্ৰথমতে শ্বেয়াৰ কৰিছিলে মই তেতিয়া মনা কৰাৰ পিছত আপুনি গুচালে তাৰপিছত এইখন ফটো কেনেকৈ শ্বেয়াৰ হ'ল আৰু কি বুজাইছে মই এইটো কথা আপোনাক সুধিব বিচাৰিছোঁ আপুনি স্পষ্টভাৱে কওক যে মোৰ আপোনাৰ লগত বুজাবুজি হৈছিলে নে আপোনালোকৰ অনুষ্ঠানটোৰ লগত বুজাবুজি হৈছিলে কাৰণ মই জনাততো মই তেনেকৈ যোৱা নাই গতিকে আপুনি আৰু আপোনাৰ প্ৰাগ নিউজৰ সেই ব্যক্তিসকলক মই সুধিব বিচাৰিছোঁ আপোনালোকে স্পষ্টভাৱে এইখিনি সম্পূৰ্ণভাৱে মানুহক মুকলিকে কওক আৰু মোৰ বুজাবুজি কেতিয়াও আপোনালোকৰ লগত নাছিল কাৰো লগত নাছিল নাই এতিয়া আছে নাই আগলৈ হ'ব আৰু মই ব্যক্তিগতভাৱে আপোনালোকক জনাওঁ যে কোনো দিনাই আপোনালোকৰ প্ৰাগ চেনেলৰ কোনো অনুষ্ঠানত যাতে মোক নেমা মোৰ অনুষ্ঠান যাতে আপোনালোকে লাইভ নকৰে মোৰ গান যাতে আপোনালোকে নবজায় সম্পূৰ্ণভাৱে মই ব্যক্তিগতভাৱে আপোনালোকক বয়কট কৰিছোঁ জনপ্ৰিয় কণ্ঠশিল্পী প্ৰিয়ংকা ভৰালীৰ মন্তব্য যি নহওক বাৰু আজি বিতৰ্ক হৈছে ঠিকেই আছে কিন্তু আমি এনেকুৱা বিতৰ্ক আজি দহ পোন্ধৰ বছৰে বহুত দেখি আহিছোঁ এইকাৰণে ক'ব বিচাৰিছোঁ মোক কোনেও ভুল নিবুজিব কিন্তু মোৰ চকুৰে মই যিটো দেখিছোঁ সেইকাৰণে এটা কথা কৈছোঁ মনত ৰাখিব যদি মই ভুল কৈছোঁ তাৰ কাৰণে মোক গালি দিয়ক যদি আপোনালোকে এই কথাটো লক্ষ্য কৰিছে তেতিয়াহ'লে সঁচা কথাটো কওক ঠিক আছে বিতৰ্ক এটা হৈছে কোনোবাই কাৰোবাক বয়কট কৰিছে কোনোবাই ক'ৰবাত নাযাওঁ বুলি কৈছে কোনোবাই অনুষ্ঠান পৰিৱেশনৰ কাৰণে মানা কৰিছে কেতিয়াবালৈ গৈ প্ৰাগ নিজৰ প্ৰিয়ংকা ভঁৰালীক নামাতে বা প্ৰিয়ংকা ভঁৰালী হয়তো প্ৰাগ নিজৰ নাযায় হৈ গ'ল কিন্তু কিমান দিনলৈ কিন্তু কিমান দিনলৈ এনেকুৱা বহু বিতৰ্ক দেখিলোঁ জীৱনত এনেকুৱা বহু বিতৰ্ক হ'ল কিন্তু যাৰ লগত যোনে বিতৰ্ক নকৰক কিয় কেইবামান কেইবাটাও বছৰ যোৱাৰ পিছত আমি পাহৰি যাওঁ আমাৰ অসমৰ মানুহে পাহৰি যায় আকৌ কেইদিনমান পিছত একেটা অনুষ্ঠানতে আকৌ সেইখিনি মানুহকে দেখোঁ যিখিনি মানুহে এটা টাইমত বিতৰ্ক কৰিছিল আকৌ সেইখিনি মানুহকে আকৌ আমি দেখিবলৈ পাওঁ যি নহওক বাৰু মই কথাটো এনেই কথাটো উল্লেখ কৰিলোঁ কাৰণ চকুৰ সন্মুখত তেনেকুৱা বহু ঘটনা ঘটিছে সাংঘাটিক বিতৰ্ক হয় ছ'চিয়েল মিডিয়াত টোলপাৰ লাগি যায় কেইবছৰমান ঠিকেই থাকে কিন্তু তাৰপিছত আকৌ মিলন হোৱা দেখা যায় বা একেলগে অনুষ্ঠান কৰা দেখা যায় এনেকুৱা বহুখিনি দেখা যায় বহুতে বিভিন্ন সময়ত বহুত কথা ঘোষণা কৰি দিয়ে কিন্তু সেইবোৰ চাৰি পাঁচ বছৰ যোৱাৰ পিছত আমিও পাহৰি থাকোঁ অসমৰ মানুহেও পাহৰি থাকে আকৌ পুনৰাবৃত্তি হয় সেইকাৰণে কৈছোঁ যি নহওক ঘটনা ঘটি থাকিব বিতৰ্ক চলি থাকিব যেতিয়ালৈকে ছ'চিয়েল মিডিয়া থাকিব তেতিয়ালৈকেতো বিতৰ্ক চলিয়েই থাকিব আমিও সেইবোৰত ব্যস্ত হৈ যাওঁ কিন্তু এটা কথাই মনত ৰাখিব বিতৰ্ক চলি থাকিব ব্যস্ত হৈ থাকিম কিন্তু তাৰ মাজত যাতে চমিলা ৰংহাংপিৰ দৰে বিষয়সমূহ আঁতৰি নাযায় আমি আচলতে বেছিকৈ গুৰুত্ব দিয়া উচিত সেইসমূহ বিষয়ক লৈ যে এনেকুৱা এটা ঘটনা ঘটিল ইমান সৰু ছোৱালীজনীৰ লগত আমি কিয় আমি কিয় মাত মতা নাই আমি সকলোৱে উঠি পৰি লাগিব লাগে এই বিষয়টোত সকলোৱে ওলাই আহিবতো নোৱাৰে এটলিষ্ট ঘৰৰ পৰাই আপোনালোকে ছ'চিয়েল মিডিয়া যিহেতু আছেই চবৰে লগে লগে হোৱাটছআপ ফেচবুক আছে ছ'চিয়েল মিডিয়াৰ লগত ছ'চিয়েল মিডিয়াৰ যোগেদি আপোনালোকে জোৰদাৰ প্ৰতিবাদ কৰক যাতে সেই কণমানি তেৰ বছৰীয়া সমিলা ৰংহাংপিয়ে ন্যায় পায় তাইৰ পৰিয়ালটিয়ে ন্যায় পায় তাৰ কাৰণে আপোনালোকে ফেচবুকৰ জৰিয়তে প্ৰতিবাদ কৰক এইবোৰ বিষয় যাতে আঁতৰি নাযায় যাতে দোষী কোনোপধ্যে সাৰি যাব নোৱাৰে তাৰ ওপৰত আমি লক্ষ্য ৰাখিব লাগিব আমাৰ চকু থিৰ থাকিব লাগিব সেই বিষয়সমূহত ধন্যবাদ